জুবিন গাৰ্গে কিয় বিয়া পাতিলে সংসাৰী মানুহটো নহয় বিয়া কিয় পাতিলে কালিও ক'ৰবাত কৈ থকা শুনিছো যে হাবিলৈ যাম এমাহ থাকিম মোক বিয়াৰ আগতে মোৰ পৰা বিদায় লৈ থৈছে যে বিষ্ণু ৰাভাৰ নিচিনাকৈ মই কেতিয়াবা ৰাইজৰ মাজলৈ গুচি যাম তুমি তেতিয়া বেয়া নাপাবা তাৰপিছতো কিয় বিয়া পাতিলে মোৰ সেইটোৱে প্ৰশ্ন আছে সদায় সুধোঁ মই প্ৰায়ে সুধোঁ কাজিয়া লাগিলেও সুধোঁ আজি ৰাইজৰ আগত সুধিছোঁ কি উত্তৰ দিব কাজিয়া লাগিলে মানে যেতিয়া লাগো লাগিবলৈ সুবিধাও নাপাওঁ সুযোগ নাপাওঁ যেতিয়া মোৰ ওচৰত যি পৰিসংখ্যাা আছে জুবিন গাৰ্গ আৰু গৌৰিমা শইকীয়াৰাক্ষা হয় যেতিয়া লগ পায় তেতিয়া কাজিয়া হয় বুলি কয় প্ৰশ্নটো উত্তৰ দিব লাগে কাজিয়া সদায় নহয় কেতিয়াবা হয় বাৰু অৱশ্যে হয় এটা কথা যে মই ডমেষ্টিক নহয় মই সদায় কওঁ যে

নাই তেতিয়া জংকীহঁত ঢুকাইছিলে নহয় সেইকাৰণে অকণমান কৰি দিলো নাই তথাপি বিয়া এতিয়া ভাল পালো যেতিয়া বিয়া পাতিবই লাগিব আৰু মানে কি সৰুৰ পৰা প্ৰেমেই কৰি থাকিলতো গতিকে ভাবিলো ইয়াতে ষ্টপ কৰি দিয়া ভাল হ'ল আৰু নহ'লে জুবিন গাৰ্গে ভয় কৰা প্ৰশ্নটো কি সেই প্ৰশ্নটো ফাইনেলি সোধা হ'ল কিয় কিয় বুলি কথা নাই আচলতে কওঁ যে লাইফ ইজ আন প্ৰেডিক্টেবল কি হয় কোনো ঠিক নাই গতিকে কেতিয়া জন্ম হ'ল কেতিয়া বিয়া হ'ল কেতিয়া মৰিম তাৰ কোনো ঠিক নাই আছে আই টেক মাই লাইফ লাইক ডেট খালি কথাটো হ'ল গৈ থকাটো ডাঙৰ কথা জনি ৱাকাৰ হুইচ কি নহয় কিন্তু জুবিন ৱাকাৰ আজি মোক সুবিধা দিছে নাই ঊনৈছশ পঁচানব্বৈ চনৰ পৰা সুধিবলৈ আছিল ন একদম পাছে ঊনৈছশ চৌব্বিছ বছৰ সেয়া চৌব্বিছ বছৰ দুটা যুগ দুটা যুগৰ প্ৰশ্ন আজি চৌব্বিছটা প্ৰশ্নটো মিনিমাম সুধিবই লাগিব কিমান প্ৰশ্ন মোদীয়েও দিব নোৱাৰিব জবাব ইমান প্ৰশ্ন সুধিলে মোদীও জবাব দিব নোৱাৰিব মোদীক দেখিছে নাই মোদীক প্ৰশ্ন সুধিবলৈ চান্সেই নিদিয়ে কাকো নিজে বকি থাকে মোদী তেওঁতো উত্তৰ নিদিয়ে এনেকুৱা লেকচাৰ দিয়ে যে মানুহে সুধিবলৈ একো চান্সেই নাপায় চব তেনেকুৱা হ'ব লাগে আচলতে হয় নাই মানে উত্তৰ দিব নালাগে উত্তৰ বেছি দিলে বেয়া এতিয়া আমাৰ আঠ ধৰোতাই কেনেকৈ নহয় নহয় আমাৰ অসমত এটা এই মহৎলোকৰ বাণী চলি থাকে যে আমাৰ ৰাইজে এটা বাণী জানেনে মই চিধা কথা কওঁ সেই ডাইলগটো শুনিছেনে কেতিয়াবা মই চিধা কথা কোৱা মানুহ বুলি সেই বাণীটো কোনে দিয়ে মই চিধা কথা কোৱা মানুহ সেই বাণীটো কাৰ সেইকাৰণে আচ্ছা বাৰু ঠিক আছে কিন্তু এতিয়া ৰাইজৰ প্ৰশ্ন আছে ৰাইজৰ পৰা প্ৰথম প্ৰশ্ন এটা বিচাৰিছোঁ অঁ ৰাইজত নীলাফিটা ৰাইজক এটা মাইক দিব লাগে স্তুতি গোস্বামী ধন্যবাদ মোৰ প্ৰশ্নটো এনেকুৱা যোৰহাটৰ বঙালপুখুৰীৰ যিগৰাকী জুবিন গাৰ্গ আৰু আজি এই মঞ্চত বহা জুবিন গাৰ্গৰ যিটো পৰিক্ৰমা সেই পৰিক্ৰমাক যদি আপুনি আপোনাৰেই সৃষ্ট কোনো এটা গীতেৰে প্ৰকাশ কৰিবলৈ বিচাৰে তেতিয়া সেইটো কোনটো হ'ব সেই সময়ত মোৰ জীৱনটো বেলেগ আছিলে তেতিয়া মই ছিংগাৰ হ'ম বুলি ভবা নাছিলোঁ প্ৰথম কথা মই কম্প'জে কৰিছিলোঁ বেলেগৰ কাৰণে কাম কৰোঁ বেলেগৰ কাৰণে মিউজিক কৰোঁ ছ' একেবাৰে বেলেগ লাইফ ষ্টাইল এটা আছিলে তাৰপিছত লাহে লাহে এনেকুৱা হ'লি গতিকে দুয়োটাৰ মাজত আকাশ পাতাল এটা ডিফাৰেঞ্চ আছে চ' তুমি এতিয়া যদি সেই সময়টো মনত পেলাবলৈ কৈছা তেতিয়া মই এটা কোনো নুশুনা গান এটা দুলাইন গাব পাৰোঁ সেই সময়ত কৰা গান আৰু এই গানটো গাই পেলাই বহুতে ৰেডিঅ' চেণ্টাৰত এপ্ৰুভ হৈছিলে এজ এ ছিংগাৰ তেতিয়া এইটো গান তাৰমানে খুব লৈ যায় লগমৰ পৰা লৈ যায় অডিশ্যন দিবৰ কাৰণে তাৰপিছত তেওঁলোকে ৰেডিঅ'ত পায় এপ্ৰুভ হয় ছিংগাৰ হিচাপে মই নিজে কিন্তু কেতিয়াও ৰেডিঅ' অডিশ্যন নিদিলোঁ মই কাৰণ মই পৰীক্ষা দিবলৈ বেয়া পাওঁ মানে আনৰ আগত পৰীক্ষা দিবলৈ মই বেয়া পাওঁ সেইকাৰণে আজিলৈকে নিদিলোঁ বহুতে জোৰ কৰিলে

এতিয়া মই কিণ্ডাৰ গাৰ্ডেন ফাৰ্ষ্ট নাই কোনো কথা নাই বজাম গান গাবলৈ বৰ এটা মন নাই বাৰু বহুত দেৰি বহুত দেৰি হৈছে ৰাতি তাত তেলকেইটা এটি নহয় দুটি নহয় আছে বহু কথা গোপন হিয়াৰ মনৰ কোন বেদনাৰে কথা এটি নহয় দুটি নহ আছে বহু কোনো নাই শুনো তামোর কোনে বা শুনিব কোনো তো নাই জানো কোনে বা জ উৰে মোৰ মনে বিচাৰি মৰমত ৰাখা উৰে মোৰ মনে বিচাৰি মৰমৰ ৰাখ আছে বহু কথা এতি নহয় দুটি নহয় আছে বহু কথা গোপন হিয়াৰ মনৰ কোণ বেদনাৰে বহু কথা বহুত পুৰণি গান আজিলৈকে ৰিলিজ কৰা নাই মই গান এতিয়া কিতাপ নথকা জাতিক গামোচাই বচাব নোৱাৰে সেইটো জুবিন গাৰ্গে কোৱা কথা আৰু কালি পৰহি মই নিজে গ্ৰন্থমেলালৈ আহিবলৈ দেখিছিলোঁ যে কিতাপৰ দোকানৰ সন্মুখত যিমান ল'ৰা ছোৱালী থাকে যিটো ভিৰ হয় তাতকৈ আজি জুবিন গাৰ্গক চাবলৈ বেছি মানুহ আহিছে জুবিন গাৰ্গৰ ফালৰ পৰা এটা আহ্বান বিচাৰোঁ যে জুবিন গাৰ্গক চাবলৈ যিখিনি মানুহ আহিছে প্ৰত্যেকেই অন্ততঃ এখন কিতাপ কিনি ঘৰলৈ উভতি যাওক সেইটো নিশ্চয় সেইটো সঁচা কথা আৰু ধুনীয়া ধুনীয়া কিতাপ ওলাইছে পুৰণা ৰাইটাৰ নতুন ৰাইটাৰ নতুন ৰাইটাৰটো আজিকালি বহুত ধুনীয়া ধুনীয়া ৰাইটাৰ ওলাইছে ধুনীয়া ধুনীয়া নভেল লিখিছে কবিতা লিখি আছে গতিকে যদি কিতাপ নিকিনি চ' তেওঁলোকে লিখিলে কাৰ কাৰণে কথাটো সেইটো কেনেকুৱা হৈ যাব কথাটো অকল ইণ্টাৰনেটেই নহয় ইণ্টাৰনেটটো অকল মাধ্যম নহয় কিতাপটো এটা বেলেগ ধৰণৰ মাধ্যম এটা মানসিক খাদ্য মানসিক বিকাশৰ এটা মাধ্যম কিতাপ আৰু মই মোৰ দেউতাকে দেখিছোঁ সৰুৰে পৰা অকল কিতাপেই পঢ়িয়ে থাকে মানে এতিয়াও এনি টাইম কিতাপেই পঢ়ি থাকে দেউতাই মোৰ দেউতাই পাঁচটামান ভাষাত পঢ়ে আৰু সেই সূত্ৰে মই চাগে ভাষা শিকিবলৈ পালোঁ ঘৰত বিভিন্ন ভাষাৰ কিতাপ কিতাপৰ লাইব্ৰেৰী মষ্ট দেউতাৰ ইংলিছ পাইছোঁ হিন্দী পাইছোঁ ইভেন দেউতাই উৰ্দু শিকিছিলে মাজতে উৰ্দু কিতাপ পাইছোঁ সংস্কৃত বেংগলী অসমীয়া আৰু সেই সেই সূত্ৰে মই ঢেৰ কিতাপ পঢ়িবলৈ পালোঁ আৰু বহুত সৰুতে আচলতে ক্লাছ টু ক্লাছ থ্ৰীৰ পৰা মই সেই অভ্যাসটো যেতিয়া আৰম্ভ কৰিলে দেউতাই কেতিয়াবা আকৌ নপঢ়িবলগীয়া কিতাপো পঢ়িছোঁ কিছুমান বস্তু বুজি নাপাওঁ এবাৰ ক্লাছ থ্ৰিত থাকোঁতে মই দেউতাক সুধিছোঁ দেউতা বেচা মানে কি দেউতাই মোক সুধিছে তই কি কিতাপ পঢ়ি আছ দেখে মই পঢ়ি থাকোঁ কিতাপ মই তেতিয়া বেংগলৰ এজন খুব ফেমাছ ৰাইডাৰ আছে শংকৰ বুলি ইজ ভেৰি ফেমাছ এতিয়া নাই চাগে ঢুকাল চাগে তেৰ এখন মষ্ট নভেল এখন পঢ়ি আছোঁ আৰু দেউতাক বেংগলী খুব ভালকৈ জানো ছ' দেউতাই ক'লে এইখনতো পঢ়িব বয়স হোৱা নাই আচলতে ক্লাছ থ্ৰীত তথাপি দেউতাই বুজাই দিলে যে বেচা মানে বেয়া ছোৱালী লগ বুজি গ'লোঁ চ' সেইধৰণে সেই সেই সৰু সৰু বস্তু আছে ঘটনা কিন্তু কিতাপ পঢ়াৰ সেই অভ্যাসটো দেউতাকেইটা বন্ধ কৰা নাছিলে মোক আৰু মই অথনিও মই ইণ্টাৰভিউটো কৈছোঁ বাইদেউ দেউতাই যে তাত মই কৰিমগঞ্জত প্ৰায় আঠ বছৰ আছিলোঁ তাত এটা বৰ ধুনীয়া লাইব্ৰেৰী আছিলে বিবেকানন্দ লাইব্ৰেৰী বুলি এইটো ৰামকৃষ্ণ পৰমহংসৰ অনুষ্ঠানৰ লাইব্ৰেৰী তাত দে দেধাৰ কিতাপ আৰু বৰ ধুনীয়া ধুনীয়া কিতাপ চ' তাত এডমিশ্যন দি দিছিলে চ' ছানডে ছানডে' যেতিয়া টাইম পাওঁ তাত যাওঁ তিনিখন চাৰিখন কিতাপ লৈ আহোঁ আৰু আমাৰ এটা খুব ধুনীয়া গ্ৰুপ আছিলে আমাৰ আমি ফাৰ্ষ্ট বেঞ্চৰ যিকেইটা আছিলোঁ পাঁচটা ল'ৰা গোটেইকেইটাই মানে কিতাপৰ পাগল এটাটো এতিয়া স্ক্ৰিপ্ট ৰাইটাৰ হয় এতিয়া বেংগলত আছে সি চিনেমা স্ক্ৰিপ্ট লিখেহি চৌমিত্ৰ বুলি এটা আছে এমেৰিকাত তাপস্যাহা বুলি এটা সিনহা বুলি এটা আছে সি চিলচৰত থাকে আমি চব কিতাপৰ পাগল আছিলোঁ আৰু আমাৰ সেইটো অভ্যাস আছিলে যে আমি কিতাপ এক্সেঞ্জ কৰোঁ যে মই এখন ল'লোঁ সেইখন পঢ়িলোঁ আকৌ তাক দিলোঁ তাৰপৰা এখন ল'লোঁ সেই বস্তুবোৰ আজিকালি নাইকিয়া হৈ গ'ল গতিকে সেই অভ্যাসবিলাক গ্ৰ' কৰিব লাগে আৰু সেইকাৰণে কিতাপ পঢ়াটো উচিত কিতাপ কিনাটো উচিত আৰু নিজৰ ঘৰত যেতিয়া ধুনীয়া লাইব্ৰেৰী এটা থাকে নিজৰ চাই ভাল লাগে সেইটো যিমান বয়স হৈ গৈ থাকে সিমানে বেছি ভাল লাগি গৈ থাকে যেতিয়া কিতাপৰ পৰিমাণ বাঢ়ি যায় আৰু কিতাপবোৰ যেতিয়া ধুনীয়াকৈ ৰখা হয় খালি পেইণ্টেইন কৰিব লাগিব কিতাপত পোক লাগে বেয়া হয় কিবাকিবি হয় মোৰ বহুত কিতাপ বেয়া হৈ গ'ল মাজতে এনিৱে সেই অভ্যাসটো ৰাখিব সকলোকে অনুৰোধ জনাইছোঁ আহ্বান জনাইছোঁ নতুন প্ৰজন্মক কিতাপ পঢ়াৰ অভ্যাসটো কৰক অসমীয়া কিতাপ হওক বেংগলী হওক হিন্দী হওক ইংলিছ হওক আৰু বিভিন্ন দেশৰ ইমান ধুনীয়া ধুনীয়া ৰাইটাৰ আছে ইমান বিদগ্ধ পণ্ডিত ডাঙৰ ডাঙৰ ৰাইটাৰবিলাক আছে সেইবিলাক পঢ়িব লাগে আচলতে সেইবিলাকো পঢ়িব লাগে তেতিয়া বহুত কথা শিকিব পাৰি তেতিয়া মই ক্লাছ ফাইভ ছিক্স ছেভেনতে মই এইবিলাক ভিক্টৰ য়োগ মুিভেনশ্যন এইবিলাক চব পঢ়িলোঁ তেতিয়াই পঢ়িবলৈ মই সুবিধা পাইছিলোঁ দেই সুবিধাটো পাব লাগিব চ' আনফৰচুনেট বুলি ভাবোঁ চ' সেই অভ্যাসবিলাক কৰক সকলোৱে আৰু আগবাঢ়ি যাব আৰু বিকাশ হ'ব থেংক ইউ আমি আৰু কথা পাতি থাকিম মোৰ কেইটামান সুধিবলগীয়া প্ৰশ্ন আছে তাৰ আগত আমি ৰাইজৰ পৰা কেইটামান প্ৰশ্ন লৈ লওঁ আৰু ৰাইজৰ ওচৰলৈ যায় মানে এইখিনি মুহূৰ্তত আমি জনাবলৈ ভাল পাইছোঁ যে আকাশবাণী গুৱাহাটীৰ যোগেদিও বিবিধ ভাৰতীত বৰ্তমান এই অনুষ্ঠানটিৰ লাইভ টেলিকাষ্ট হৈ আছে আৰু যিসকল ইয়াত নাই আপোনালোকৰ যদি ব্ৰডকাষ্টটো হয় আজিকালি চব টিভিতে থাকে নহয় সেইধৰণৰ প্ৰশ্ন সুধিবলগীয়া আছে এইটো ইন্দ আছে বাৰু এই তেওঁক দেখি পেলাই মনত পৰিল তেওঁ মানে ক'বলৈ গৈছিল ইন্দ্ৰ ইন্দ্ৰ বহুত পুৰণা পাপী এটা ই আকাশ আকাশবাণীত কৰে ভাল কাম কৰে থেংক ইউ